মানে মানে টানেলৰ যিটো ডেম বনাইছে ডেমৰ আগৰ সৰু কিন্তু আমাৰ যিটো ইফালে ভৈয়ামৰ ফালে গুচি গৈছে তাত মানে অকণ বহল হৈ যায় ন বহল হৈ যায় অঁ ইয়াত কিন্তু সৰু পানীটো আহিব মানে একদম ভিতৰৰ পৰা যিমানখিনি সুৰংগ দেখিছ এটা দুটা তিনিটা চাৰিটা পাঁচটা আছে ন পাঁচটা আকৌ সিফালে কিমান আছে সেইটো চাইডে তাতো ছটা আছে ছটা আছে ন মানে এইফালে পানীটো সোমাই যাব ন মেইন চুইচ গেটটো কোনটো হ'ব এই ওপৰটো নেকি আগত আগত এইটো কি ওপৰৰ সেইবিলাক এইটো এটা টাৰ্মেলে সুৰংগৰে হয় ধৰি লওক এইটো যেতিয়া নেকি পানীটো ইয়াত অভাৰফ্ল' হ'ব হয় তেতিয়া তাৰ পৰা হেৰি দিয়া হ'ব মানে পানীটো মানে ক'ত অভাৰফ্ল' হ'ব এই এইটো যিটো এতিয়া বন্ধ কৰি থৈছে নহয় বাৰিষা এতিয়া অলৰেডি তাত কিবা এটা প্ৰব্লেমৰ কাৰণে মেৰামতিটো চলি আছেগৈ বনাই আছেগৈ হয় এইটো ক্লিয়াৰ হোৱাৰ পাছত আকৌ বন্ধ কৰিব ইয়াত চুইচ গেট আছে চুইচ গেটটো এতিয়া বন্ধ কৰি থোৱা হৈছে মানে হয় নেকি কথাটো এনেকুৱা মানে দোস্ত চাওক আৰু আমি যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম আৰু কেমেৰা ওলোৱা নাই বুলি কৈছে যেনেকৈ আমি ভিতৰলৈ এলাউড নকৰে এলাউড নকৰে ন দূৰৰ পৰা কৰিব লাগে আৰু আমি হ'লেও চেষ্টা এটা কৰিম কিন্তু পাৰিলে ভাল হ'ব ভিডিঅ'টো ভাল হ'ব আৰু আপোনালোকে চাই আছে নহয় আৰু বহুত কষ্টৰ ৰিচত আহিছে আৰু আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব যে আমাৰ এন এছ পি চিটো কেনেকুৱা অৱস্থাত আমি কেনেকৈ কাম কৰি আছে নদীৰ বৃহৎ বান হয় এইটো আৰু এইটো বাইচেঞ্চ ভাঙিলে কি হ'ব আমাৰ অসমবাসীৰ কাৰণে ওপৰত চাওক আপোনালোকে দেখিছে নহয় গতিকে আৰু কি ক'ম আৰু এইটো হৈয়ে আছে এতিয়া কি কৰিম আৰু নেকি গতিকে ব'লক ভিডিঅ'লৈকে আৰম্ভ কৰোঁ ভিডিঅ'টো ইয়াৰ পৰাই গাইজ আমি এতিয়া বৰ্তমান চুইচ গেটৰ ওচৰত আছোঁ ন চুইচ গেট কিমান দূৰ আছে চুইচ গেট ইয়াৰ পৰা 450 মিটাৰমান পাঁচশ মিটাৰমান আছে ন চুইচ গেট আৰু আমি গৈ আছোঁ আৰু আপোনালোকে চাই থাকক আৰু কিবা এটা আহিছোঁ মানুহে কেমেৰা কৰিব এলাহ নাই কিন্তু হ'লেও তথাপিও আৰু চোৰ কৰি কৰি আহিছোঁ আৰু এইবিলাক সুৰংগ দেখিছে নহয় আৰু লাগে ইফালে বাইক আছোঁ এই সুৰংগটো কিবা হৈ গ'ল মাটি পৰি মাটি পৰি এইটো এইটো সুৰংগ কি মাটি পৰি জাম হৈ গ'ল ন চাওক এইটো সুৰংগ তাৰপিছত আমি ভিতৰলৈকে একদম ওপৰলৈকে উঠি যাব লাগিব এইবিলাক চাওক আৰু যিটো আহি থাকোঁতে আমি একদম মেইন ওপৰলৈকে মেইন মেইন গেট হে ন টাৱাৰ টাৱাৰ কা মেইন গেট হে পাৱাৰ ডেম কা মেইন একদম মেইন ওপৰ মেইন আমি মানে দাদাক লগ পালোঁ দাদাক লগ পাই ভাল লাগিল দাদাই বহুত হেল্প কৰিছে আৰু আমি ভিতৰৰ কাৰণে আহিবৰ কাৰণে আৰু ভিডিঅ' বনাবৰ কাৰণে অলপ হেল্প কৰিছে আৰু ন আকৌ আছামিজ এটাই আছামিজ নেহি এটাই নথিং নথিং লেকিন আসাম মে আপ কিতনা সাল রে রহা হ্যায় টু ইয়ার্স লেকিন আসামিস ভাষা আপকো কোই নেহি সিখা রহা হ্যায় নাই থোড়া বহুত ক্যাচ করতা হুঁ আবি হামকো আপকো হাম এক বার সিখায়েগা হাত খালি ভাত খালি ইতনা তো জানতা হুঁ থোড়া বহুত আপনি কোন গইছিলে কক্সন না আপ বলিয়ে আবি আপ আপ কিধর সে আ রহে না ইসকো বলতে আপনি কোর পুরা আহিলে আপুনি কৰ পৰা আহিলে আপুনি কোন প্লাই আইয়ে কোন প্লাই নাই কৰ পৰা আহিলে কোন প্লাই আইয়ে কাম খতম হ'ব হৈ গ'ল নেকি আৰু কিমান দিনত ক্লিয়াৰ হ'ব মানুহ কমাব মাৰ্চৰ পৰা মানুহ কমাই দিব ন আচ্ছা আপোনাৰ ডেমটো ক্লিয়াৰ হ'বলৈ কিমান দিন আছে আৰু এইটো তুমি ধৰি লোৱা জুন জুলাই আগষ্ট হয় একদম 15 আগষ্টত হয়তো টাৰবাইন ঘূৰি যায় টাৰবাইন ঘূৰি যাব ন আচ্ছা আৰু বেছিদিন নাই তেতিয়া চাওক আপোনালোকে এনেকৈ কাম ভাল হৈছে ন বহুত ভাল হৈছে ন মই এইটো মই 5টা বজাত কৰিলোঁ 5টা বজাত কৰিলোঁ আপোনাৰ মেইন চাইডৰ পৰা কৰিলে আপুনি এইটো প্ৰজেক্ট বেছি ভাল আছে ন আচ্ছা এইখন কি বুলি কয় কেৰেং নেকি এইটো কেৰেং ন ক্ৰেন ইয়াৰ লগত কিছুমান বস্তু তলৰ পৰা ওপৰলৈ আনা নিয়া কৰে ন শ্বিফটিং কৰে ন অলপ আগত যাব পাৰিম নে ঠিক আছে খানা খালিয়া খালিয়া না চাওক ইফালে একদম পুৰা অলমষ্ট হ'ব আচ্ছা এটা কথা সোধো আপোনাক সুবনশ্ৰীখন নদী ইফালে ডাঙৰ ইফালে সৰু সৰু লাগিছে যে ইয়াত মানে সৰু ন এইটো চাইডৰ পৰা সৰুকৈ আহে ন আৰু পানী নাই যে ইয়াত বস্তুটো ক'ৰ পৰা গৈ আছে
ইয়া পানি নাই এডখর এটো টানেল আছে তো ও টানেল লগে ভিতরে এইটো এই পাহাড়ৰ মাজৰ পানী গৈ আছে ও ভিতৰে টানেলৰ ভিতৰে হুমাই দিছে ও মানে দস্তো মানে কি হল মানে ইয়াত মানে বস্তু অভু কৰিলে দু বস্তু গুটাটো বান বান্ধি দিলে বান্ধি পেলাই কৰি আছে ও বান্ধটো বান্ধি দিয়া হোৱাৰ কাৰণে বস্তু পানীটো মানে হিটো সাথে এনেকৈ হুমাই দিছে ও ড্ৰাইভাৰ ড্ৰাইভাৰ মই এনেকৈ ঘূৰি গৈছে ন ও আচ্ছা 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 বাৰিষাক পানী এলে কলকে হৈ যায় বাৰিষা পানী তোমাৰ এই ৰঙাকে যে মেচিনটো দেখিছা ন ও ৰঙাকে মেচিনটো হয় তাৰ ওপৰত কি আছে তাৰ ওপৰলৈকে উঠি আহে আচ্ছা অ পানীটো সিফালে এনেকৈ ডাইভাৰ্ট হৈ গৈছে ন ড্ৰাইভাৰ হৈ ঘূৰি গুচি যায় আৰু কিন্তু মেইন সোৱণশিৰি আছিলে আপোনাৰ এইটো ডেম যিটো বনাই আছে এতিয়া এইটো মানে ভেটি দিয়া হ'ল ন আচ্ছা লাষ্টত পানীবিলাক আপুনি ক'ৰ পৰা পঠাব সেইটো ফালৰ পৰা পঠাই আৰু অঁ এই কেনখন অ সুৰংগ সিফালে পানীটো পৰা আৰু বেছি দিন নালাগে আৰু ন কিমান মেগাৱাটৰ হ'ব এইটো বস্তুটো পোন্ধৰখন পাব ন এনে 2000 মেগাৱাট নহয় জানো পানীৰ পৰিমাণটো কমি আহিছে আচ্ছা আচ্ছা আমি চাইছো মছৰি হ্যাঁ ইয়াৰ পানীৰ যিটো ডেম থাকিব লাগে থকা নাই পানীৰ কম পৰিমাণ হৈ আহিছে ন তেতিয়া লাষ্টলৈকে পিছলে কিছুমানে কৈ আছে ভাঙিব সোৱণশিৰি ডেম ভাঙিব কিবা কিবি কৈ আছে ফল্ছ যায় মানে পলিটিকেল ইছ্যু হে এইবিলাক এইবিলাক আমাৰ অসমীয়া জাতিটোক এনেকুৱা ইছ্যু লৈ লৈ খতম কৰি আছে হয় নেকি এইটো কৈ দিছোঁ আৰু ফেচ টু ফেচ কৈ দিছোঁ আৰু হয় হয় এইবিলাক কিছুমান পলিটিকেল ইছ্যু ল'ব লৈ পেলাই মানে সাধাৰণ মানুহখিনিক মানে আপোনাৰ মানে দিশলৈ মানে আগবঢ়াই দিব হয় মুনাফাটো লুটি ল'ব লুটি দালাল তাৰমানে এইটো তুমি ক'বলৈ এক অৰ্থত ক'বলৈ গ'লে দালালি হৈ আছে আমাৰ অসমীয়া মানুহে অসমীয়া মানুহৰ ওপৰত দালালি কৰি আজি অসমীয়াই নিজক নিচিনিলে অসমখন ৰখাতলৈ যাব হয় নহয় ভূপেন হাজৰিকা গায়ে গৈছিলে কিন্তু সেনেকৈ বুলি মই আজিহে গম পাইছোঁ হয় তুমি চোৱা এটা বস্তু চোৱা দেই মই এক নম্বৰ তোমালোক উঠি অহা জেনেৰেশ্যন হয় আমি আৰু কালিলৈ কাম এৰিম আৰু হয় হয় তোমাৰ মিনাৰেল যিবিলাক ৰিচোৰ্চেছ আছে তাক যদি ইউটিলাইজ নকৰে হয় ডেভেলপ ক'ৰ পৰা হ'ব ডেভেলপ ক'ৰ পৰা হ'ব সকলো বস্তুৰে তোমাৰ এফেক্ট আছে সেই এফেক্টটোৰো মানে তোমাৰ সমাধান আছে সমাধান আছে অঁ আজি বিজ্ঞানৰ যুগ টেকনলজি ইউজ কৰিব লাগে টেকনলজি ইউজ কৰিব হয় নে নহয় হয় হয় আমাৰ এতিয়া ইয়াত এই ইমান এটা এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট প্ৰজেক্ট হ'ল আমাৰ অসমীয়া ল'ৰা কেইটা ইয়াত এনএছপিচিত সোমালে পলিটিকেল ইছ্যু কাৰণে সোমালে না মুনাফা লুটি আছে দালালি কৰি আছে মুঠতে মই তোমাক ক'লোতো অসমীয়া জাতিটো অসমীয়া জাতিয়ে ধ্বংস কৰিব বেলেগে ধ্বংস নকৰে অসমীয়াক অসমীয়াই ধ্বংস কৰিব তুমি আজি যি তাৰিখত লিখি লৈ যোৱা যে এনেকৈ আমাৰ প্ৰগ্ৰাম কৰা এজন মানুহ পালো সেই মানুহজনে এনেকৈ ক'লে থেংক ইউ আপোনাৰ কোৱা কথাখিনি গম পাই বহুত ভাল লাগিলে দাদা আৰু নিশ্চয় বহুত বহুত ধন্যবাদ আপোনাকো আৰু যিহেতু আপোনালোকৰ আশীৰ্বাদত বা সফল হ'বলৈ বস্তুখিনি মই দেখাবলৈ হওক বেছিদিন নেকি নাই নাই বস্তুখিনি দেখাবলৈ যে মই পাৰিলোঁ আপোনালোকৰ আশীৰ্বাদত নেকি আৰু এইটো কি কয় কেৰেং নহয় জানো এইবিলাক চব কেৰেং ন চব এইবিলাক গোটেইখন কেৰেঙে কেৰেং ন আৰু আহি থাকোঁতে এটা কথা হ'ল মানে আমি আহোঁতে এইটো ছাইডৰ পৰা আহিছিলোঁ কিন্তু এইটো ছাইডে যাব নিদিয়ে যাওঁতে বোলে সুৰংগৰ ভিতৰতে যাব লাগিব কেনেকৈ যাব লাগিব আমি আপোনাক দেখাম এইটো চাওক সুৰংগৰ ভিতৰত আজি ফাৰ্ষ্ট টাইমৰ কাৰণে আমি বাইক চলাই ভিতৰলৈকে সোমাই যাম ভাইটি এজন লোক পালোঁ ভাইটি মানে কিয় কাৰণে ইফালে যাব নিদিয়ে ইফালে আমি প্ৰথম অহাৰ ফালে মানে ৰাস্তাটো এইটো সৰু যে ৰাস্তাটো সৰু কাৰণে ইফালে গাড়ী চাড়ী আহি থাকিব কাৰণ ন এতিয়া আমি ইফালে যাব লাগিব আৰু কিবা ভিতৰত কিবা অসুবিধা হ'ব নেকি নহ'লে ভয় ভয় লাগিছে ন ইমান ডাঙৰ সুৰংগৰ ভিতৰত আজি প্ৰথমবাৰৰ কাৰণে সোমাইছোঁ কি ক'ম এতিয়া আমি ইফালে যাম এতিয়া আৰু গৈ থাকোঁ আৰু দেই চাই থাকক কেনেকৈ গৈ আছোঁ আপোনাক দেখাই আছোঁ তোমাৰ নামটো ক'বা মিতু ক'ত ঘৰ মদনপুৰ ঠিক আছে বাৰু তোমাৰ লগ পাই ভাল লাগিলে আৰু তুমি কথাটো বুজাই দিয়াৰ কাৰণে বহুত ভাল লাগিলে পংকজ ভাই এতিয়া সুৰংগত যাব লাগিব এতিয়া মাজত বোকা আছে মাজত বোকা আছে নেকি ইয়াত নাই আগৰ পৰা গাড়ী আহি আছে পিছফালে কি মস্তি বে আজি ফাৰ্ষ্ট টাইমৰ কাৰণে দেই চাওক চাওক এনেকৈ যে সুৰংগত যে বাইক চলাব পাৰিম বুলি মই ভবাই দিছিলোঁ জীৱনত আৰু ইয়াত বোকা আছে ন এইখিনিত
ভাবাই নাই।